নমস্কাৰ বন্ধুসকল, জব এডুকেশ্যন চেনেলটো আপোনালোকক স্বাগতম জনাইছোঁ। ইতিমধ্যে DME অৰ্থাৎ লখিমপুৰ মেডিকেল এডুকেশ্যনৰ যিখন এডমিট কাৰ্ড আহিলে তাত আপোনালোকে কি কৰিব লাগিব, এডমিট কাৰ্ডখন আপোনালোকৰ চিলেবাছ আৰু কিমানটা নিগেটিভ মাৰ্ক থাকিব নে নাথাকে এইখিনি বিষয়ে আমি আলোচনা কৰিম। টোটেল মাৰ্ক থাকিব 50 মাৰ্ক আৰু ডিউৰেশ্যন এক্সামিনেশ্যন হ'ব 1 আৱাৰ 30 মিনিটছ হ'ব আৰু কুৱেশ্যন টাইপ হ'ব মাল্টিপল চইচ কুৱেশ্যন হ'ব আৰু লগতে নাম্বাৰ অফ কুৱেশ্যন 1 মাৰ্ক ফৰ ইচ কুৱেশ্যন আৰু মাৰ্ক ফৰ ৰং আনচাৰ আৰু নিগেটিভ মাৰ্ক কেতিয়াও নাকাটে, মাৰ্কটো 1 মাৰ্ককে থাকিব প্ৰত্যেকতে। আৰু লগতে আপোনালোকৰ চিলেবাছটো হ'ব কুৱেশ্যন শ্বেল বি অৰ জেনেৰেল নলেজ চায়েন্স ইংলিছ অৰ মেথমেটিক্স অফ ক্লাছ 8 ষ্টেণ্ডাৰ্ড অৰ্থাৎ 8 পাছৰ পৰা আহিব চিলেবাছটো। আপোনালোকে 8 পাছৰ যিকোনো যিখিনি মেথছ হয় চায়েন্স হয় সেইখিনি ভালদৰে শিকি লোৱাটো ভাল কথা আৰু তাৰ পৰা আহিব। আৰু লগতে যিসকলে এডমিট কাৰ্ডটো ডাউনলোড কৰিব পৰা নাই আৰু তেওঁলোকৰ বহুত সহায় হৈছে আমাৰ ভিডিঅ'টো চাই পিনে ডাউনলোড কৰিব পাৰিছে, চ' গতিকে আমাৰ ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিয়া হ'ব লিংকটো বা আমাৰ চেনেলটোৰ ভিতৰলৈ গৈ আপোনালোকে চেক কৰি ল'ব ভিডিঅ'টো আৰু মই ডিছক্ৰিপশ্যনত দি দিম। আপোনালোকে টোটেলি সম্পূৰ্ণ ভিডিঅ'টো দিয়া আছে, আপোনালোকে নিজৰ এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰিব যিসকলে ডাউনলোড কৰিব নোৱাৰে আৰু আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। জয় অসম। ত' ভিডিঅ'টো ইমানতে সামৰিছোঁ।